ভিডুখনে ভাবিছোঁ দাদাই পুনৰ নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ এতিয়া সন্ধিয়া সময় এইয়া ওলাই আহিছোঁ অকণমান গৰমৰ কাৰণে গোটেইকেইটাই খোজকাঢ়ি আহোঁ বোলো ইভিনিং নিচিনাকৈ পানী বটল বিচনী

ও আহিছোঁ বহুত ভাল লাগিছে এইটো ভিডিঅ' আচলতে ভালে কেইদিন আগৰে যেতিয়া পূৰা ফৰ্টি ডিগ্ৰীলৈকে যে গৰম পৰিছিলে তেতিয়াৰে চাগে দেই ছানডেনে চেটাৰডেৰে মই পাহৰিলোৱেই মানে ভিডিঅ' এডিট কৰিবলৈ সময়ে নহয়গৈ সেইকাৰণে এনেকৈ ভিডিঅ' যেতিয়া এডিট কৰোঁ তাৰ তাৰিখে চাব পাহৰি যাওঁ বা কেতিয়া ভিডিঅ'টো বনাইছিলোঁ পাহৰিয়ে যাওঁ তেনেকুৱা হৈ গৈছে মোৰ আৰু এয়া আমি এনেকৈ ওলাই আহিছোঁ এতিয়া দেউতাকে মাইনাক এয়া এজাৰ ফুল এথোপা ছিঙি দিওঁ ছিলে তাইক লাগে বুলি কোৱাটো ইমান ধুনীয়া নহয় এজাৰৰ ৰংটো মোৰ বহুত ভাল লাগে তাৰপিছত তাইক ক'লোঁ মই ফটো উঠাও দিয়াটো মাক দুটামান তাই দৌৰি গৈ ইমান দূৰত দৌৰিছে মই মানে তাইক ফটো উঠাবৰ কাৰণে পিছে পিছে গৈ থাকিব লগা হৈছে আমাৰ মাইনাই এজাৰ লৈ পূৰা প'ষ্ট দিছে দেই এতিয়া মই আপোনালোকক এটা বেবী ফুড শ্বেয়াৰ কৰিব ওলাইছোঁ যিটো মই পোহৰক খুৱাইছোঁ সেয়া হৈছে আলু পিটিকা এয়া আলু মই ধুনীয়াকৈ ধুই লৈছোঁ আৰু কুকাৰত বইল কৰি ল'লোঁ এতিয়া এয়া বা আলুৰ বাকলিটো গুচাই ল'ম আলু ছয় মাহৰ বাচ্ছা খুৱাবলৈ দিয়া হয় মিঠা আলু হ'লে বেছি ভাল হয় কিন্তু মিঠা আলু যিহেতু নাছিলে মই এই নৰ্মেল আলুৱেই দিছোঁ আৰু তাৰপিছত এইবাৰ মই মিক্সিত গ্ৰাইণ্ড কৰি দিয়া নাই এয়া চেকনি আছে ডাঙৰ চেকনি সেই চেকনিখনত এনেকৈ খহি দিছোঁ মানে পিহি দিছোঁ তাৰপিছতে এয়া আলু মোৰ ধুনীয়াকৈ মেচ হৈ ওলাই আহিছে ডাইৰেক্ট আলু পিটিকাৰ নিচিনা কৰি দিলে অকণমান গোটা গোটা থাকিব পাৰে সেইকাৰণে বিচ এনেকুৱা চেকনিৰে দি দিলে ধুনীয়া হৈ যায় আৰু এতিয়া ইয়াত মই ব্ৰেছ মিল্ক মিক্স কৰিছোঁ আৰু এয়া চাওক পূৰা মিহি হৈ গৈছে লুথুৰীৰ নিচিনা মই ভইচ অভাৰ কৰি আছোঁ বাহিৰত হাল্লা হৈ আছে বেলেগ বাচ্ছা দেই আপোনালোকে হাল্লাও শুনি পাব এতিয়া এয়া পোহৰক খুৱাবলৈ আৰম্ভ কৰি দিলোঁ দেই আমাৰ পোহৰে চাগে খাই বেয়া পোৱা নাই খাই আছে দেই আৰু মাইনাও আছে এইটো আকৌ বেলেগ দিনৰ দেই আগৰখিনি বেলেগ দিনৰ আছিলে আৰু এইটো হ'ল আগৰ বেলেগ দিনৰ মই পোহৰক খুৱাই আছোঁ সি চাগে বেয়া পোৱা নাই ফাৰ্ষ্ট টাইম খুৱাইছোঁ যদিও আৰু মই মাইনাকো খুৱাই দিছোঁ তাইও খাওঁ খাওঁ কৰি আছিলে আৰু টেষ্টি লাগিছে বোলে এয়া মাইনাৰ মুখেৰে শুনকচোন এইয়া দেখিছে আমাৰ ঘৰৰ খানা খোৱাৰ সময়ত কি কি কাণ্ড চলি আছে মোকো খুৱাই দিছে মোৰ নিজৰ গাখীৰ মোকে খুৱাই দিছে আমাৰ মাইনাই মানে মই তথাপিও যিকোনো দিয়াৰ আগতে মই এবাৰ টেষ্ট কৰি চাওঁৱেই বেবী ফুড দিয়াৰ আগতে এবাৰ টেষ্ট কৰি চাব লাগে মাকে টেষ্টটো কেনেকুৱা হয় বা কি হয় মই তেনেকৈ যিয়ে নোখোৱাওঁ কিয় টেষ্ট কৰি চাওঁৱে আৰু এয়া আমাৰ পোহৰক মাইনাই খুৱাই দিবৰ কাৰণে পূৰা ইচ্ছা কৰে মানে বায়েকে থাকিল তাই খুৱাই দিবই খোজে কিন্তু মোক অকণমান খুৱাব দিব ভয়ো লাগে তাই চামুচখন যদি বেছি ভৰাই দিয়ে সেনেকৈ ভাবোঁ কিন্তু নাই তাই ধুনীয়াকৈ খুৱায় অৱশ্যে আৰু মই তাৰ সেইকাৰণে পিতলৰ চামুচ আনিছোঁ যদিও এই ষ্টীলৰ চামুচখনেৰেহে মই খুৱাই ভাল পাওঁ এইখন চামুচ মাইনাৰে আছিলে এইখন চামুচ মানে অকণমান বেছি দ নহয় বেছি দ চামুচকেইটাৰে পানী খুৱাবৰ কাৰণে ভাল হয় কিন্তু এইখন চামুচ সৰু আৰু অকণমান উঠাৰ নিচিনা সেইকাৰণে ধুনীয়াকৈ খাই দিয়ে এয়া দেখিছে আমাৰ মাইনাই আকৌ খোৱাত লাগি গৈছে মই কিবা কিবি কৈও আছিলোঁ এনেকেই আচলতে মোৰ জীৱন চলি আছে দেই দুটা বাচ্ছাৰ লগত আৰু আজি মাইনা স্কুল যাব নোৱাৰিলে এইখিনি ক্লিপ হৈছে মানডে' ক্লিপ যিটো বিৰাট ধুমুহা বৰষুণ আহিছিলে যে সেইদিনাখন মই মাইনাক স্কুল নপঠিয়ালোঁ তাৰপিছত তাই স্কুল নগৈ এয়া ভায়েকৰ লগত লাগি আছে এনেকেই দিন গৈ আছে মোৰ দুটা বাচ্ছাৰ লগত এটাৰ লগত লাগি থাকোঁ পোহৰৰ খানা বনাওঁতে পোহৰক খোৱাওঁতে বহুত টাইম গুচি যায়গৈ মোৰ আজিকালি মা আছে কাৰণে অকণমান ৰেহাই পাইছোঁ অকণমান নহয় আচলতে বহুতখিনিয়ে ৰেহাই পাইছোঁ ঘৰৰ বেছিখিনি কামেই মায়ে কৰে ৰন্ধা বঢ়া হওক ভাত তাৰপিছত ঘৰ ওচৰ সাৰা চাৰা মই একেদিন পোহৰৰ লগত আনো মাইনাৰ লগতে লাগি আছোঁ কিন্তু মা এই দুদিনমান পিছত যাব মা গ'লে যে মোৰ কিমান অসুবিধা হ'ব নাজানো ভিডিঅ' কৰিব পাৰোঁনে নাই কিন্তু মই যিমান পাৰোঁ অকণমান অকণমান হ'লেও ভিডিঅ' কৰি গৈ থাকোঁ অৱশ্যে সেই ভিউৱে নাহে তথাপিও ভাল লাগে কিবা এটা সেইকাৰণে মই কৰি গৈ থাকোঁ এইবিলাকে আমাৰ এটা সময় স্মৃতি হৈ যাব মই সদায় প্ৰত্যেকটো ভিডিঅ'তে আপোনালোকক কৈয়ে থাকোঁ গতিকে আজি ভিডিঅ'টি সামৰণি